কষ্ট হয় মোৰ লৰালৈ বিয়া হোৱা কিমান বছৰ হ'ল 11 বছৰেই হ'ল নেকি ইমান বছৰৰ পাছতো যে মোক বৰমা বৰমা কৈ আছ মা বুলি মাতিব নোৱাৰ মনা কান্দা কাটাবোৰ বন্ধ কৰ আজি ইমান বছৰ আমি আটাই কান্দি কান্দিয়ে দিনবোৰ পাৰ কৰিলোঁ জীৱনত মোৰ কি অভিজ্ঞতা হ'ল জানা ৰক্তিম মানুহক টকা পইচা লাগে এটা আরামর লাইফ স্পেন্ড করব কারণে মানুষ দরকারি টাকা পয়সা লাগে কিন্তু বেশি টাকা পয়সার পাছত দৌড়ি থাকি লাভ নাই মই বড় দুঃখত ডাঙর হওয়া লরা মোর দেউতার সকল থাকিও আজি কিন্তু মোর একো নাই তোমার দেউতার বহুত ভাল মানুষ আছিল প্রশান্ত কেবল মোর বন্ধুই নাছিল মোর অন্নদাতা বুলিয়ে কব পারা আর সেই অন্নদাতাকে এদিন মই প্রবঞ্চনা করেছিল তাকে তুমি কব খুঁজিছা তো মই তোমার দেউতারক কোনো প্রবঞ্চনা করা নাই রক্তিম প্রশান্তর প্রপার্টি বিজনেস এইবিল মোর নামত করে নথকা হলে আন কোনোবাই গ্রাস করলেহেন তোমার মামা যে দেবজিৎ বড় জঘন্য মানুষ মই তার সকল হিস্ট্রি উদ্ধার করেছিল প্রশান্তর সম্পত্তি গ্রাস করবর কারণে সি তোমাক ইউজ করেছিল তোমাক সি হাতিয়ার হিসেবে ব্যবহার করেছিল মই সরপরাই মামার লগতে ডাঙর হয়েছো গতি কিছু চালাকি ময় শিকিছো মই আপনার পর সকল সা সম্পত্তি আদায় করার পাছত মামাই কি জানি মোকো মারি পেলালেহেন আর সেই কারণেই মই নীলাবা ও নীলাবা নীলাবা এক মিনিট প্রথমে মোর চকলেট দিয়া যা এটা ইমান ডাঙর হলা মই আর তোমালে চকলেট আনিম নে চকলেট নাই না যদি মই তোমার লগত কথা না পাতো আয়ো মোর মাইনা তো তোমার কারণে মই বাৰু চকলেট নানাকে থাকিম নে মই জানো নহয় মুলে আনিবা বলি বলা আহা লিজা আ লিজা কোর আছো লিজা ও পাপা তার দেউতাকর প্রপার্টি বিলাক আর মোর বিজনেস বিলাক দেখাই আনোগে তই বল লগতে মই না যাও দিয়া এবুর তোমালোক মতা মানুবুরর কাম মা কিমান দিনর মুরত লগ পাইছো আজি মই মার লগতে থাকু দিয়া তহত কিমান প্রপার্টি আর বিজনেস মালিক এবার সাই হেবি বল মুক কোনো প্রপার্টি না লাগে পাপা কি তুক প্রপার্টি না লাগে কিন্তু এই বিলাকর কারণে তো কিমান জুজ দিলি কিন্তু লাভ জানু কিবা হল পাপা প্রপার্টির পিছত লাগি থাকি জীবনত কি পালো বহুত কষ্ট আর বহুত অশান্তি টাকা পয়সা ব্যবসায়ীর লোভত থাকি জীবনের মূল্যবান সময়খিনি জেলর চারিবেরর মাজত কটালো একোটো নাপালো পাপা লিজা অ পাপা 12 বছরে জেলত লাইন পাতি কটালো একেজোৰ কাপোৰকে পিন্ধি দিন কটালোঁ ৰাতিপুৱা যেতিয়া জেলৰ শুকান ৰুটি চিকুটি চিকুটি খাওঁতে মোৰ বাবে ধন সম্পত্তিৰ একো মূল্য নাছিল সেই সময়ত মোৰ এনে লাগিছিল মোৰ বাবে সবতকৈ মূল্যৱান সম্পত্তি মোৰ ল'ৰাটো মোৰ বাবে শান্তির ঠাই এই ঘরখন তুমি মা এইবোৰ মোৰ বাবে বহুত প্ৰয়োজনীয় পাপা এইবোৰৰ বাদে মোক আৰু একো নালাগে সানিক ভাল মানুহ কৰিব পাৰিলেই মই যেন সকলো পাপৰ পৰাচিত্ত কৰিব পাৰিম তই এটুকুৰা জুয়ে পুৰা সোণৰ নিচিনাকৈ মোৰ ওচৰলৈ উভতি আহিছ লিজা এতিয়া মোৰ সকলোবিলাক তোক দিব পৰা হৈছো তোমালোকৰ মৰম আশীৰ্বাদবোৰ দি থাকিলে হ'ল পাপা তোমালোকৰ ওচৰত কৰা অপৰাধখিনিৰ বাবে মোক ক্ষমা কৰি দিলে মোক আৰু একো নালাগে এইবিলাকে হ'ল মানুহে জীৱনৰ পৰা পোৱা শিক্ষা আৰু এই শিক্ষাই মানুহৰ জীৱনলৈ আহিবলগীয়া দিনবিলাকক ধুনীয়া কৰি তোলে
আমাৰ সানি যে ইমান ডাঙৰ হৈ গ'ল মই ভবাই নাছিলোঁ। দিনবোৰ যে কেনেকৈ পাৰ হৈ গৈছে বৰমা। তোমালোকে ঘৰলৈ নহাকৈ থাকিবা আৰু মই সদায় সৰু হৈ থাকিম। আমাৰ ল'ৰা বহুত ডাঙৰ হ'ল, দেখা হ'ল, নিজৰ কাৰণে ছোৱালী চাব পৰা হ'ল। কি সানি, এয়া মই কি শুনিছোঁ? আইতা, জিতি কথা কিয় কৈ থাকা বাৰু? ক'ত মই ছোৱালী চালোঁ? নীলাঞ্জনাক চোৱা নাই বৰমা। আপোনাৰ কথাবোৰ মই একেবাৰে বুজি পোৱা নাই। আমাৰ এই পচন্দ কৰা ছোৱালীজনীৰ নামো হেনো নীলাঞ্জনা। আচৰিত কথা নহয়নে বাৰু? আচৰিতটো বৰমা, এয়া কেনেকৈ সম্ভৱ? আমাৰ ঘৰত যে কাম কৰে ৰেৱতী, তাইৰ ছোৱালী। তাইৰ আচল নামটো হেনো নীলাঞ্জনা। মিছামিচি কথাবোৰ কিয় কৈ আছা এটা? নীলাবাই সঁচা বুলি ভাবিব। আমাৰ ঘৰত কাম কৰা মানুহজনীৰ ছোৱালীজনী সানিৰ লগত ৰিলেশ্যন, এয়া জানো হ'ব পাৰে বৰমা? হ'ব পাৰে নে নোৱাৰে ক'ব নোৱাৰো, কিন্তু ছোৱালীজনী ইয়াৰ কাৰণে একেবাৰে পগলা। ভালপোৱা, প্ৰেম, এইবোৰ বেয়া কথা নহয়, কিন্তু তাৰ মাজত স্বাৰ্থ বা লোভ সোমাই থাকিলে তাত বেয়া এফেক্ট পৰে। আৰু যদি ভালপোৱাজন নিজতকৈ ল' ষ্টেটাছৰ হয়? গোটেই কথাবোৰ নিৰ্ভৰ কৰিব দুয়োজনৰ মনৰ ওপৰত। সানি উঠা। উঠা উঠা সোনকালে। ৰবা নাই, অকণমান শুব দিয়াচোন। মই আইতা নহয়, মা। উঠা। মানে মোক আইতাই সদায় এনেকে জগাই যে আইতা বুলি ভাবিছিলো। আগতে তোমাৰ আইতায়ো মোক এনেদৰে জগাইছিল। দেৰিলৈকে শুই থাকিলে বহুত গালি দিছিল আৰু তেতিয়া মোৰ তোমাৰ আইতালৈ বহুত খং উঠিছিল। মোৰ বিৰাট অশান্তি লাগে জানা, কিয় যে ৰাতিপুৱাই। নহয় সানি, এতিয়া ফিল কৰিছোঁ, সেই সময়বিলাক যদি মই ইউটিলাইজ কৰিলোহেঁতেন। এই 12 বছৰে মোৰ ওচৰত বহুত সময় থাকিও মই শুব পৰা নাছিলোঁ। বহুত কাম কৰিব পাৰিলোহেঁতেন, কিন্তু কৰিবলৈ একো কাম নাছিল। কিমান যে কষ্ট হৈছিল। মা, তুমি আৰু দেউতা জেললৈ কিয় যাব লগা হৈছিল কোৱা না মা? আইতাই কৈছিলে তোমালোকৰ বহুত ডাঙৰ কাহিনী এটা আছে। কি কাহিনী মা? কাহিনী, দীঘলীয়া এটা কাহিনী। তোক এই কাহিনী ক'বলৈ গ'লে বহুত সময় লাগিব। মুঠতে এয়াই মনত ৰাখিবা যে মই জীৱনত বহুত পায়ো সন্তুষ্ট থাকিব পৰা নাছিলোঁ। জোখতকৈ বেছি পাব বিচৰাৰ কাৰণে জীৱনত থকাখিনিও হেৰুৱাবলগীয়া হৈছিল। এতিয়াতো চব ঘৰে পালা ন? পালোঁ, তোমাক পালোঁ, মা পাপাক পালোঁ। মোৰ ভাগ্য ভাল যে আকৌ সকলো ঘূৰাই পালোঁ। আৰু সেইকাৰণে তোমাকো কওঁ সানি, যি পাইছা তাতকৈ বেছি নিবিচাৰিবা, মাত্ৰ নিজক ভাল মানুহ কৰি লোৱা। এই কথাটো ককা আইতাই কৈছিলে। চোৱা সানি, মই ককা আইতাৰ কথাবোৰ শুনা নাছিলোঁ আৰু সেইকাৰণে মই ভাল ছোৱালী হ'ব নোৱাৰিলোঁ। তুমি মানি চলিবা, ভাল ল'ৰা হ'বা। অকল ককা আইতাৰে নহয়, মই তোমাৰ আৰু দেউতাৰ সকলো কথাই মানি চলিম। ৰাতুল, তুমি এয়া তোমালোক আহা বুলি গম পাই ৰবই নোৱাৰিলো। বহাচোন বহা। বাৰু তোমাৰ খবৰ কোৱা। ভাল বুলিয়ে ক'ম, ঘৰৰ ভাতকে বিন্দাছ চাকৰি কৰি আছো, ল'ৰাটোক স্কুললৈ আনে নে কৰি আছো, মা দেউতাক চোৱা চিতা কৰিছো, এয়া আৰু। তুমি বাহিৰৰ পৰা আহি বৰ ভাল কাম কৰিলা ৰাতুল। অহা ইচ্ছা একেবাৰে নাছিল, কিন্তু আহিবলৈ বাধ্য হ'লো। মা দেউতা কোনে চাব? এটা সময়লৈকে মা দেউতা নিজেই চলি আছিল, কিন্তু দেউতাৰ পেলেচ হোৱাৰ পিছত মই গুচি আহিবলৈ বাধ্য হ'লো নীলাঞ্জনা। এয়া তোমাৰ দায়িত্ব, আহিবই লাগিব। আমাৰ আৰু মাকৰ বয়স বাঢ়ি যোৱাৰ লগে লগে হয়তো আমিও ইয়ালৈ গুচি আহিব লাগিব, নহ'লে তেওঁক আমাৰ লগতে লৈ যাব লাগিব। অ' ৰ'বচোন ৰ'বা, তোমাৰ এওঁ ক'ত দেখা নাই যে? আছে ৰ'বা, মাতি দিছোঁ। হেৰা, শুনিছানে নীলাঞ্জনা, তোমাৰ হাজবেণ্ডক দেখিলে মোৰ একদম দিগন্ত ঘূৰি অহা যেন লাগে, ইমান একে চেহেৰা। সেই চেহেৰাটোৰ কাৰণেই
মই তেওঁৰ মনৰ মাজলৈ সোমাই গ'লোঁ ৰাতুল। তেওঁৰ জৰিয়তে মই যেন দিগন্তক বিচাৰি পাওঁ। তুমি লাকি নীলাঞ্জনা, দিগন্তক তুমি বিচাৰি পালা? এওঁ চাগে মোৰ মাতটো শুনাই নাই। ৰ'বা, মই তেওঁক মাতি আনো। সানি, তোমাৰ কি কি ধুবলগীয়া আছে কোৱাচোন, উলিয়াই থওঁ। সব ঠিকেই আছে মা। একো ঠিকে নাই। কালি যে তুমি পেণ্টটো পিন্ধিছিলা, ইমান লেতেৰা হৈছে, সেইটো পিন্ধি ক'ত ক'ত যে ঘূৰিছা ঠিক নাই। মা, মই তোমাক কথা এটা সোধোঁ। মানে তুমি মোক ফ্ৰেণ্ড বুলি ভাবিব কৈছা যে, সেইটো কাৰণেহে সুধিম বুলি ভাবিছোঁ। সোধাচোন, কি কথা? কাৰোবাক ভাল পোৱাটো বেয়া কথা নেকি মা? মা কোৱাচোন। হাঁ, অঁ, কি বুলি কওঁ তোমাক? ভালপোৱা, প্ৰেম, এইবোৰ বেয়া কথা নহয়। কিন্তু তাৰ মাজত স্বাৰ্থ বা লোভ সোমাই থাকিলে তাত বেয়া এফেক্ট পৰে। আৰু যদি ভালপোৱাজন নিজতকৈ লো ষ্টেটাছৰ হয়? গোটেই কথাবোৰ নিৰ্ভৰ কৰিব দুয়োজনৰ মনৰ ওপৰত। তোমাৰ দেউতাক যেতিয়া মই ভাল পাইছিলোঁ, তেতিয়া তেওঁৰ ওচৰত একোৱেই নাছিল। কিন্তু মই মোৰ লোভ আৰু আকাংক্ষাৰ বাবে তেওঁৰ লগত ৰিলেশ্যনত আছিলোঁ। তাৰ বাবে বহুত বেয়া হ'ল। আচ্ছা কোৱাচোন, তোমাৰ ভাল লগাজনী কোন? নহয় মানে মা, মই জাষ্ট এনেই সুধিছোঁ। ঠিক আছে, এনেই সুধিছা বাৰু। কিন্তু কাৰ কাৰণে সুধিছা মই জানিব পাৰোঁনে? মই নাজানো। তাৰমানে ছানিয়ে তোমাক ভাল নাপায়? ক'ব নোৱাৰোঁ নহয়, পাবও পাৰে। কিন্তু মাহী, এতিয়া মই সেইবোৰ চব বাদ দিছোঁ। তুমি এইমাত্ৰ মোক ক'লা যে ছানিৰ বাদে তোমাৰ আন কাকোৱে ভাল নালাগে, আকৌ এতিয়া তুমি মোক কৈছা তুমি তাক বাদ দিছা? কথাটো আচলতে কি? মই বেলেগৰ কথা নাভাবোঁ, কিন্তু মায়ে ছানিদাক লগ কৰিবলৈ মানা কৰিছে। মায়ে বোলে ইয়াৰ কামটো হেৰুৱাব। মই ছানিদাক মনে মনেই ভাল পাই থাকিম, তেওঁক আমনি নকৰোঁ। ত্যাগ, মহানতা। এজনী নীলাঞ্জনাই প্ৰেমৰ কাৰণে ত্যাগ কৰি কৰি নিজৰ জীৱনটোত জহি খহি মৰিলে। এতিয়া আকৌ এজনী নীলাঞ্জনা আহিছে সেই একেটা কাহিনীকে লৈ। প্ৰেমত মানুহ অলপ স্বাৰ্থপৰ হ'ব লাগে। প্ৰেম বিসৰ্জন দিয়াটো প্ৰেম নহয়, জোৰ কৰি আদায় কৰিব লাগে। অন্তৰ ডাঠ কৰি মোক সঁচা কথা কোৱা নীলাঞ্জনা, ছানিক তুমি ভাল পোৱা? কোৱা, সঁচাকে তুমি তাক ভাল পোৱানে? মুখ খুলি মোক সঁচা কথাটো কৈ দিয়া, সাহসেৰে কোৱা, তাক তুমি ভাল পোৱানে? সঁচা কথা ক'বলৈ তোমাৰ সাহস নাই নেকি? পাওঁ, ছানি তাক মই নিজত কৰোঁ বেছি ভাল পাওঁ। এজন ল'ৰা বা এজনী ছোৱালী মনে বিচৰাজনক নাপালে সিহঁতৰ কেনেকুৱা অনুভৱ হয় সেইটো মই জানো, আৰু তুমিও জানা। গতিকে ছানি আৰু ছোৱালীজনীৰ সম্পৰ্কত আমি বাধা নিদিয়াটোৱে ভাল হ'ব। কিন্তু সিহঁতৰ বয়সটো এতিয়া দিগন্ত জীয়াই থকাহেঁতেন, সি তোমাৰ নিচিনাই উন্নতি কৰিব পাৰিলেহেঁতেন। এটা ভাল কেৰিয়াৰৰ কাৰণে যিখিনি গুণ লাগে সেই সকলোখিনি গুণে তাৰ আছিল। কিন্তু আফচোচ, মোৰ ছোৱালীৰ কাৰণে তোৰ জীৱনটো শেষ হৈ গ'ল। কোনো কাৰো একো ক্ষতি কৰিব নোৱাৰে, কাৰো উন্নতিও কৰাব নোৱাৰে। এইবোৰ সব নিজৰ নিজৰ ভাগ্যৰ খেল। যিবোৰ হৈ গ'ল তাৰ বাবে আমি অনুতপ্ত, গতিকে এতিয়া সেই সকলোবিলাক পাহৰি আমি এটা নতুন জীৱন আৰম্ভ কৰিব বিচাৰোঁ। সেইটোহে ডাঙৰ কথা, এই যে অনুতপ্ত হৈছা। বাৰু সেইবিলাক বাদ দিয়া, নীলা অহা কথা আছিল নহয়, কোটা নাহিল দেখোন। তাই আহিব, তাই আৰু এজনী নীলাঞ্জনা লগত লৈ আহি আছে। আৰু এজনী নীলাঞ্জনা? সেইজনী নীলা কুকুৰ।
তই কিন্তু জোখতকৈ বেছি উচপিচাই আছ দেই। মোৰ দেখোন বৰ ভয় লাগিছে নব, ইমান ধনী মানুহ বোৱাৰী এটাইক লৈ গৈ এইখন কি কৰিব ধৰিছে একো গম পোৱা নাই। জীয়েৰে ছানীৰ লগত সম্পৰ্ক কৰোঁতে এইবোৰ কথা ভাবিব নোৱাৰিলি, এতিয়া ছাতি ফুটি কৰি মৰিছ। মৰতীজনীক মই মানা কৰিছিলোঁ নহয়, তাই মান্তিও হৈছিল। আপুনিহে বোৱাৰীক সকলো কথা কৈ পেলাই খেলি মেলি লগাই দিলে। মোৰ আকৌ কথাবিলাক কিবা খেলি মেলি লাগিছে। আবিৰ আহি ওলালহি, তাৰ আকৌ চেহেৰাটো দিগন্তৰ সৈতে একেবাৰে একে। চাকৰিৰ পষ্টিঙো লৈ আহিছে আকৌ দিগন্তৰ পিছলে। এতিয়া এজনী ছোৱালী লৈ আহিছা, নামটো আকৌ তোমাৰ সৈতে একে। কথাবিলাক কিবা ড্ৰামেটিকেল যেন লগা নাইনে? নাটকৰ ক্লাইমেক্সৰ কথাখিনি মই এতিয়াহে ক'ম। সেইজনী নীলাঞ্জনা কাৰ প্ৰেমত পৰিছে জানেনে নাই? তাইৰ ভালপোৱা ল'ৰাটো হ'ল আমাৰ ছানী। ছানী? ছানীয়ে এনেকুৱা কাম কৰিব পাৰেনে? সিনো কেইদিনৰ ল'ৰা? এই ৰ'বাচোন নীলা, ছোৱালীজনী কোন, কাৰ ঘৰৰ ছোৱালী? মেইন কথাটো সেইটোৱে, তাই কোন জনাৰ পাছত আমি ভাবিলোঁ আপোনালোকক কথাটো জনাই দিয়াই ভাল হ'ব। কিয়, তাইৰ কিবা গণ্ডগোল আছে নেকি? তাই খুব দুখীয়া ঘৰৰ ছোৱালী, পঢ়া শুনা কিন্তু আছে। এটা ল'ৰা আৰু এজনী ছোৱালীৰ সম্পৰ্ক হোৱাটো ডাঙৰ কথা নহয়, কিন্তু তাইৰ দৰে বেকগ্ৰাউণ্ডৰ ছোৱালী এজনী, তাই কৰ ছোৱালী আগতে সেইটো কওক, তাই আমাৰ ঘৰৰ পৰা কাম কৰা মানুহজনীৰ ছোৱালী। এজনী কাম কৰা মানুহৰ ছোৱালী বুলি জনাৰ পিছত ছানীৰ মাক দেউতাকে যদি জকজকাই আহে? আহিলে আহক, এনে কাম কৰাৰ সাহস ক'ত পালা বুলি যদি অপমান কৰে? কৰিলে কৰক, জীয়েৰে লাজ পাই গুচি আহিব। হে, মই মোৰ ছোৱালীৰ কথা কোৱা নাই। তাই কাৰোবাৰ চৰ খাই আহিলেও মোৰ আপত্তি নাই, মই বোৱাৰীৰ কথাহে চিন্তা কৰিছোঁ। বোৱাৰীক যদি কোনো অপমান কৰে? আমাৰ ছানীয়ে একো বেয়া কাম কৰা নাই, অভাৱত পৰি তাইৰ মাকে আমাৰ ঘৰত কাম কৰে সঁচা, কিন্তু ছোৱালীজনী বৰ ভাল। আমি তাইক বহুত ষ্টাডি কৰি ভাবি গুণি আপোনালোকক কথাটো কোৱাটো ভাল হ'ব বুলি ভাবিলোঁ। এতিয়া সিদ্ধান্ত আপোনালোকৰ। দিগন্তক যেতিয়া মই মোৰ জোঁৱাই কৰিম বুলি সিদ্ধান্ত লৈছিলোঁ, তেতিয়া তাৰ অৱস্থা ল'ৰাৰ মিডল ক্লাছে আছিল। তথাপিও তাক মই জোঁৱাই কৰিছিলোঁ তাৰ গাত থকা গুণবিলাকৰ কাৰণে। মই ৰূপ, অৱস্থা, পৰিচয় এইবিলাকৰ ওপৰত ডিপেণ্ড নকৰোঁ, তাতকৈ মই মানুহজনৰ গুণবিলাককহে বেছি গুৰুত্ব দিওঁ। এতিয়া ছানীৰ ক্ষেত্ৰত সিদ্ধান্ত ল'বলৈ তাৰ মাক দেউতাক লগতে আছে, গতিকে ডিচিশ্যন তেওঁলোকে ল'ব। আমাৰ ল'ৰাৰ এতিয়া বিয়াৰ পতাৰ বয়স হোৱা নাই, আৰু না ছোৱালী ভালপোৱাৰ বয়স হৈছে। এতিয়াতো সিহঁতৰ কেৰিয়াৰ, পঢ়া শুনাত ধ্যান দিব দিব লাগে। ৰ'বা মনা, এজন ল'ৰা বা এজনী ছোৱালীয়ে মনে বিচৰাজনক নাপালে সিহঁতৰ কেনেকুৱা অনুভৱ হয় সেইটো মই জানো আৰু তুমিও জানা, গতিকে ছানী আৰু ছোৱালীজনীৰ সম্পৰ্কত আমি বাধা নিদিয়াটোৱে ভাল হ'ব। কিন্তু সিহঁতৰ বয়সটো এতিয়া? আৰে মইতো সিহঁতৰ বিয়া পাতি দিম বুলি কোৱা নাই, আৰু সিহঁতৰ সম্পৰ্কৰ মাজত যি বুজাবুজি আছে সেয়া থাকক, সিহঁতে নিজকে অলপ সংযত কৰি সিহঁতৰ ৰিলেশ্যনটো কৰি থাকক, যেতিয়া সিহঁতৰ বয়স হ'ব বা সময় হ'ব আমি তেতিয়া সিহঁতৰ বিয়াখন পাতি দিম। মই ৰক্তিমৰ কথাত সমৰ্থন জনাইছোঁ। এজনী নীলাঞ্জনা হ'ব আমাৰ বিয়নী বোৱাৰী, আৰু আনজনী নীলাঞ্জনা হ'ব আমাৰ ঘৰৰ বোৱাৰী। Thank you.
কাহিনী সফল নহল যদিও আন এজনী নীলাঞ্জনার প্রেম সফল করে মোর আজি বহুত ভাল লাগিছে। কারণ প্রেমত বিচ্ছেদ হলে জীবনত সকলো হেরাই যায়। এইজনী নীলাঞ্জনার প্রেম সার্থক হোক, জীবনটো সুন্দর হোক। নীলাঞ্জনা ধারাবাহিকখনক ইমান মৰমেৰে আঁকোৱালি লোৱাৰ কাৰণে সমূহ দৰ্শকবৃন্দক মই নীলাঞ্জনা পৰিয়ালৰ তৰফৰ পৰা কল্পনা কৰি তাই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটি ভাল খবৰ দিবলৈ ওলাইছোঁ। খবৰটো হ'ল, সুদীৰ্ঘ 25 বছৰ মূৰত আপোনালোকৰ সকলোৰে মৰমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাই সৰু পৰ্দাত পদাৰ্পণ কৰিছে। তেখেতৰ অভিনীত এখন ধুনীয়া ধাৰাবাহিক আপোনালোকৰ প্ৰিয় চেনেল ৰঙত সম্প্ৰচাৰিত হ'বলৈ গৈ আছে সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 9 বজাত আপোনালোকৰ অতিকৈ মৰমৰ আপোন চেনেল ৰঙত। আপোনালোকে নীলাঞ্জনা ধাৰাবাহিকখনক যেনেকৈ আঁকোৱালি লৈছে, আশা কৰিছোঁ এইখন ধাৰাবাহিকো আঁকোৱালি ল'ব। তেনেহ'লে চাপলি নাপাহৰিব মৰিচিকা। এনেকৈ বুকুত জ্বলা জুইলে ফুৰিব লাগিলে। এদিন মই নিজে ভয়ানক জুই হৈছিলোঁ। সেইকুৰা জুই নুমুৱাবলৈ আপোনালোকে হয়তো পানী বিচাৰিব। তেতিয়া কিন্তু নিজৰ ছোৱালীৰ চকু পানীখিনিকে ফায়াৰ ব্ৰিগেডৰ পানী বুলি ভুল নকৰিব। পস্তাব।